ইমান নাৰ্চিষ্টিক মানে নাৰকীয় চাইক'পেথ আৰু কি বুলি ক'ব মানে মানুহে মানুহক অত্যাচাৰ কৰি ইমানেই ভাল পোৱা হৈছে যে মানুহৰ পাৰ্চনেলিটিটো এটা নাৰ্ছিষ্টিক পাৰ্চনেলিটি হৈ গৈছে মানুহ চাইক'পেথ হৈ গৈছে গোৱালপাৰাৰ সেই দৃশ্যটো দেখিলোঁ দুজন ল'ৰাক মাৰিছে প্ৰথমতে মাৰি তাৰপিছত ব্লেডেনে কেঁচিৰে কাটি তাৰপিছত নিমখ পানী লটিয়াই ভোট জলকীয়া লটিয়াই দিছে বাপৰে ইমান মানে মানুহ ইমান অত্যাচাৰী কেনেকুৱা হ'ব পাৰে আৰু আইন কানুন আছে হয়নে যদি কিবা দোষ কৰিছে ভুল কৰিছে ৰাইজৰ লগত মিটিং কৰি বা তেওঁলোকক বান্ধি থৈ এক্সৰ দুচৰ বহুত যদি খং উঠে একচৰ দুচৰ মাৰি এটা দুটা মাৰি বান্ধি ৰাখি তাৰপিছত ৰাইজক বা পুলিচক চমজাই দিয়ক একশ্যন লওক কিন্তু মানুহ মৰা দেখিছোঁ কেতিয়াবা খং উঠিলে এটা দুটা মাৰে কিন্তু এনেকুৱা নাৰকীয় পাৰ্চনেলিটি চাইক'পেট হয় তেওঁলোকে মইতো ভাবোঁ এনেকুৱা মানুহ চাইক'পেট হয় তাতে বোলে তেওঁলোক আৰু তাতে এজন শিক্ষকো আছে বোলে এজন শিক্ষকে মানুহৰ মানে ল'ৰা ছোৱালীৰ পথ প্ৰদৰ্শক হয় শিক্ষক এজন হৈ এনেকুৱা পাৰ্চনেলিটি তেওঁৰ আছে তেওঁ মানুহনে নে কি জমডুত বুলি ভাবে নেকি নিজকে বাপৰে আচলতে কি জানেনে আমাৰ বহু ধৰণৰ আজিকালি ৱেব ছিৰিজ এনেকুৱা আহিছে চাপ'জ এই চুইক স্কুইক গেম থ্ৰী ছিজন আহিছে আচলতে এইবিলাক চাই চাই চাগে মানুহে মানুহক অত্যাচাৰ কৰি কিক পায় মানুহে বহুত কিক পায় বৰ্তমান মানুহ কিকৰ চাৰ্চত আছে মানে কিক বিচাৰি ফুৰে কেনেকৈ কিক পাওঁ আৰু মানুহ চাগে ইমান ফ্ৰাষ্ট্ৰেটেড হৈ থাকে বিভিন্ন ধৰণৰ কোনোবা এটা সুযোগ পালেই মানে নিজৰ গোটেই ফ্ৰাষ্ট্ৰেশ্যন নিজৰ গোটেই খং তাতে উঠি দিয়ে আৰু মানে সেই মানুহকেইজনৰ মই পাৰ্চনেলিটি দেখি এনেকুৱা নাৰকীয় আৰু চাইক'ভেট পাৰ্চনেলিটি দেখি মোৰ সঁচাকৈ বুকো কঁপিও উঠে আগতেও মই দেখিছোঁ ক'ৰবাত এটা কিবা ঘটনা হৈ যায় কোনোবাই চোৰ ধৰা চোৰ ধৰে বা কেতিয়াবা এক্সিডেণ্ট এটা হৈ যায় ড্ৰাইভাৰটো লগে লগে পলাই দিয়ে ড্ৰাইভাৰটোৱে লগে লগে পলাৰ কাৰণ আছে বিকজ ড্ৰাইভাৰটোক মানে যেতিয়া ধৰিব পাৰে ধৰিলে গাঁৱৰ মানুহে যদিও পুলিচে জেলত থ'ব এবছৰ দুবছৰ পাঁচ বছৰ দহ বছৰ জেল খাটিব কিন্তু তেওঁলোকৰ মানে তেওঁলোকৰ জীৱনটো ৰক্ষা পৰিব কিন্তু মানুহৰ হাতত যদি পৰে জীৱনটো ৰক্ষা নপৰে আচলতে দেখিছেনে এই নাৰকীয়া পাৰ্চনেলিটিবিলাক নাৰ্ছিষ্টিক চাইক'পেডবিলাক এনেকুৱা যদি অত্যাচাৰ দিয়ে অত্যাচাৰ কৰে মানুহ কেনে জীয়াই থাকিব জীৱনটো তেওঁলোকৰ ৰক্ষা পৰিবনে মানুহ মানুহৰ মাৰতে তেওঁলোকৰ মৃত্যু হ'ব গোটেই মানে ভাবিবলগীয়া কথা এনেকুৱা কথাবিলাক আপোনালোকে কি ভাবে মানুহ চুৰ কৰিলে বা এনেকুৱা দণ্ডনীয় অপৰাধ যদি তেওঁ কিবা কৰিছে তেওঁলোকক ধৰি দুই এটা চৰ সোধাই তাৰপিছত ৰাইজৰ লগত মিটিং কৰি ডিচিশ্যন লোৱা বা জেলত দিয়াটো পুলিচৰ হাতত গতাই দিয়াটো মানে হ'ব লাগে কিন্তু এনেকুৱা কৰা উচিত নে আপোনালোকে ভাবেনে মানুহক ধৰি বান্ধি এনেকুৱা ভোট জলকীয়া লটিয়াই ইমান অত্যাচাৰ কৰিব লাগেনে তেওঁলোক মানুহে নে যোন যোনকেইজনে কৰিছে আৰু যিকেইজনে চাই আছে বাধা নিদিয়াকৈ আপোনালোকে ভাবেনে তেওঁলোকৰ ভিতৰৰ মানে মানৱীয় হিউমেন এই যিটো গুণ মানুহ হ'বলৈ যিটো মানুহৰ ভিতৰত গুণ লাগে চিম্পেথী লাগে হিউমেন নেচাৰ হ'ব লাগে সেইটো তেওঁলোকৰ মাজত জীয়াই আছে বুলি আপোনালোকে ভাবেনে মই কিন্তু নাভাবোঁ মই ভাবোঁ তেওঁলোক চাইক'ফেট হয় বাৰু তেওঁলোকৰ পাৱাৰ আছে কোনোবা পলিটিকেলৰ লিডাৰ পলিটিকেল লিডাৰ কিবাকিবি সেইটো এটা বেলেগ কিন্তু এজ এ হিউমেন এজ এ হিউমেন তেওঁলোক মানুহ হয় নে নহয় মানে তেওঁলোকে মানুহ বুলি নিজকে পৰিচয় দিব পৰা হৈ আছেনে আচলতে আমাৰ মানুহবিলাকৰ কি হৈছে বুজি নোপোৱা হৈ গৈছোঁ মই এইবিলাক কথা ভাবি ভাবি মোৰ বুকুখন কঁপি উঠে আচলতে মই যিটো ভিডিঅ' বনাই আছোঁ কোনো পপুলাৰিটি ষ্টান্ত নহয় কিন্তু মই মোৰ মনত ভবা মোৰ ভাৱখিনি মই প্ৰকাশ কৰিছোঁ এইটোৰ জৰিয়তে মই মোৰ ভাৱটো এনেকুৱা মানে মানুহ ইমান অত্যাচাৰী কেনেকৈ হ'ব পাৰে মানুহে মানুহ হিচাপে পৰিচয় এতিয়াও বাচি আছেনে মানুহ মানুহৰ সহানুভূতি বাচি আছেনে কোনোবা কোনোবা বিপদত পৰিব গ'লে বিপদত পৰিলে মানুহে মানুহক সহায় কৰিবনে ঠেলি দিয়ে বৰ্তমান বাপৰে তেওঁলোকে বাৰু দোষে কৰিলে সেই দোষটো এনেকুৱা অত্যাচাৰ কৰিব লাগেনে বাপৰে বা আচলতে লাগে কিছুমান আছে ৰেপিষ্ট আছে কিছুমান সেইবিলাকক দেখোন এনেকুৱা অত্যাচাৰ নকৰে সেইবিলাকক দেখোন সেইবিলাকক দেখোন নিবিচাৰেও মানুহে সেইবিলাকক দেখোন ধৰি বান্ধি পুলিচৰ হাতত ডাইৰেক্ট গতাই দিয়ে হয়নে কিন্তু সাধাৰণ চোৰ এটাক ইমান অত্যাচাৰ কৰিব পাৰে আচলতে ৰেপিষ্টবিলাককহে এনেকুৱা অত্যাচাৰ কৰিব লাগে হয়নে তেওঁলোকক কৰেনে মই দেখা নাই তেওঁলোকক ইমান অত্যাচাৰ কৰা তেওঁলোকক ধৰি বান্ধি পুলিচৰ হাতত গতাই দিয়ে তাৰপিছত তেওঁলোকক জেইলত দিয়ে কিন্তু এই সাধাৰণ সাধাৰণ চোৰকেইটাই কিবা এটা চুৰ কৰিলে পাৱাৰ থকা মানুহকেইজনে ইমান অত্যাচাৰ কৰে ডাঙৰ ডাঙৰ চুৰকেইটাক ধৰকচোন ডাঙৰ ডাঙৰ চোৰকেইটাক আপোনালোকে ধৰেনে ডাঙৰ ডাঙৰ চুৰকেইটা আছে নহয় যেনে কৰৰ কৰৰ টকা লৈ কিনে পলাই গৈছে বাহিৰত হাত সাৰি গৈছে আৰু তেওঁলোকে আৰামছে ফৰেইনত গৈ নিজৰ জীৱনটো জীয়াই আছে তেওঁলোকৰ তেওঁলোকক কিবা কৰিব পাৰিছেনে নিজৰ নিজৰ ঘৰ সংসাৰ বা নিজৰ কামৰ যিবিলাক খং আছে সেইবিলাক এনেকুৱা সৰু সৰু মানুহৰ ওপৰত উঠায় হয়নে আপোনালোকে উচিত বুলি ভাবেনে ইমান অত্যাচাৰ কৰা কি একচন লোৱা উচিত বুলি ভাবে পুলিচৰ হাতত গতাই দিয়া নে এনেকৈ মাৰি অত্যাচাৰ কৰা নে জীৱন প্ৰাণ কাঢ়ি লোৱা অত্যাচাৰ কৰিলে ভাল হয় বুলি ভাবে মই কিন্তু নাভাবোঁ দেই লগক নাৰ্ছিষ্ট বুলি ভাবোঁ মই চাইক'পেথ বুলি ভাবোঁ